হেল্ল' ক্লাছ এইট, ৱেলকাম বেক। আমি কণ্টিনিউ কৰি আছোঁ ইংলিছৰ লেচন নম্বৰ 3 এক্সপ্ল'ৰিং ইণ্ডিয়া কুইজ টাইম। আজি আমি পেজ নম্বৰ 34 পৰা চাই যাম। কালি আমি দেখা পাইছিলোঁ ষ্টৰিটোত যে এখন কুইজ কম্পিটিশ্যন হৈ আছে, ষ্টেট লেভেল কুইজ কম্পিটিশ্যন। আৰু কুইজ কম্পিটিশ্যনত হোষ্টগৰাকীয়ে ঘোষণা কৰিছে কুইজ কম্পিটিশ্যনৰ বিষয়ে। আৰু 5টা দল, টীম এ, বি, চি, ডি, ই, অসমৰ বিভিন্ন 5টা অঞ্চলৰ পৰা তেওঁলোক আহিছে, পূব, পশ্চিম, উত্তৰ, দক্ষিণ আৰু মধ্য অংশৰ পৰা আহি তেওঁলোকে এই কুইজ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে। হোষ্টগৰাকীয়ে তেখেতৰ টীমবিলাকৰ পৰিচয় লোৱাৰ পিছত তেখেতে কুইজৰ দায়িত্ব কুইজ মাষ্টাৰক অৰ্পণ কৰিছে। তো আজি আমি কুইজ মাষ্টাৰে কেনেকৈ কুইজ কণ্টিনিউ কৰিব বা কুইজখন কেনেকৈ চলাই নিব আমি সেই বিষয়ে চাম। আমি তো আমি চাওঁ আহা পেজ নম্বৰ 34ত। 34 মই পঢ়ি গৈছোঁ, কণ্টিনিউ কৰিছোঁ। কুইজ মাষ্টাৰ, গুড মৰ্ণিং এভৰিবাডি প্ৰেজেণ্ট হিয়াৰ এণ্ড গুড লাক টু অল দ্য কণ্টেষ্টিং টিমছ। বিফ'ৰ আই বিগিন, আই ৰিকুৱেষ্ট দ্য স্ক'ৰাৰ টু টেল ইউ দ্য ৰুলছ অফ দ্য কুইজ কম্পিটিশ্যন প্লিজ। তো কুইজ মাষ্টাৰগৰাকীয়ে সকলোকে গুড মৰ্ণিং জনায়। তাত উপস্থিত থকা এভৰিবাডি প্ৰেজেণ্ট হিয়াৰ, অৰ্থাৎ সকলো যিসকল লোক তাত উপস্থিত আছে তেওঁলোকক গুড মৰ্ণিং তেখেতে সম্ভাষণ জনাইছে আৰু কৈছে এণ্ড গুড লাক টু অল দ্য কণ্টেষ্টিং টিমছ। আৰু তেখেতে গুড লাক অৰ্থাৎ শুভেচ্ছা বা শুভেচ্ছা যাচিছে সকলোকে, সকলো কণ্টেষ্টিং টিমছ অৰ্থাৎ যিসকলে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি আছে তেওঁলোকক। বিফ'ৰ আই বিগিন, অৰ্থাৎ মই আৰম্ভ কৰাৰ আগতে, আই ৰিকুৱেষ্ট দ্য স্ক'ৰাৰ, মই স্ক'ৰাৰ অৰ্থাৎ যিয়ে নম্বৰ লিপিবদ্ধ কৰিব তেওঁক ৰিকুৱেষ্ট কৰিছে, অনুৰোধ কৰিছে, টু টেল ইউ দ্য ৰুলছ অফ দ্য কুইজ কম্পিটিশ্যন। তো কুইজ কম্পিটিশ্যনৰ যিবিলাক নীতি নিয়ম আছে সেইবিলাক ঘোষণা কৰিবলৈ তেখেতে স্ক'ৰাৰক অনুৰোধ কৰিছে। স্ক'ৰাৰে কৈ গৈছে, থেংক ইউ ছাৰ, দেয়াৰ উইল বি 5 ৰাউণ্ডছ ইন টোটেল। ইন ইচ ৰাউণ্ড ইচ টীম উইল গেট এট লিষ্ট 1 ডাইৰেক্ট কুৱেশ্যন। ফৰ এভৰি কাৰেক্ট আনচাৰ ইউ উইল গেট 10 মাৰ্কছ এণ্ড ফৰ এ পাষ্ট অভাৰ কুৱেশ্যন 5 মাৰ্কছ উইল বি এৱাৰ্ডেড। দেয়াৰ উইল বি ন' নিগেটিভ মাৰ্কছ ফৰ এ ৰং আনচাৰ। ইচ টীম will get only 10 seconds to answer a question. The team which scores the highest marks will be the winner. The winning team will represent the state in the national level quiz competition. That's all. Thank you. To scorer gokiye khelor niti niyom bilak dol kitak bujai dise. Tekhete koise je there will be 5 rounds, 5ta round thakibo in total, muthar upor 5ta round thakibo. In each round, protito roundote each team mane protito dolei will get at least 1 direct question. তেওঁলোকে অন্ততঃ এটা ডাইৰেক্ট প্ৰশ্ন পাব, তেওঁলোকক ডাইৰেক্টলি প্ৰতিটো দলক এটাকৈ প্ৰশ্ন সোধা হ'ব। ফৰ এভৰি কাৰেক্ট আনচাৰ, আৰু যদি তেওঁলোকে কাৰেক্ট আনচাৰ দিব পাৰে, ইউ উইল গেট 10 মাৰ্কছ, 10 মাৰ্কছকৈ তেওঁলোকক দিয়া হ'ব। আৰু ফৰ এ পাষ্ট অভাৰ কুৱেশ্যন, পাষ্ট অভাৰ কুৱেশ্যন মিনছ যদি কোনো এটা দলে প্ৰশ্ন দিব নোৱাৰে তেতিয়াহ'লে তেওঁলোকে কুৱেশ্যনটো পাছ কৰিব পাৰিব, আৰু যদি পাছ হৈ অহা প্ৰশ্নটো বেলেগ এটা দলে উত্তৰ দিয়ে তেওঁলোকক 5 মাৰ্কছ অতিৰিক্তভাৱে দিয়া হ'ব। দেয়াৰ উইল বি ন' নিগেটিভ মাৰ্কছ ফৰ এ ৰং আনচাৰ, কিন্তু ভুল উত্তৰ দিলেও যদি কোনো দলে ভুল উত্তৰ দিয়ে তেতিয়াহ'লে তেওঁলোকক অৱশ্যে নিগেটিভ মাৰ্কছ দিয়া নহ'ব। নিগেটিভ মাৰ্কছ মিনছ তেওঁলোকক যদি ভুল উত্তৰৰ বাবে মাৰ্কছ কটাৰ যিটো ব্যৱস্থা সেইটোকে কোৱা হয় নিগেটিভ মাৰ্কছ, কিন্তু ইয়াত নিগেটিভ মাৰ্কছৰ ব্যৱস্থা নাই। ইচ টীম উইল গেট অনলি 10 ছেকেণ্ডছ টু আনচাৰ, প্ৰতিটো দলে মাত্ৰ 10 ছেকেণ্ডকৈ সময় পাব এটা প্ৰশ্ন উত্তৰ দিবলৈ, যিহেতু প্ৰতিটো কুইজ খেলতেই এটা নিৰ্দিষ্ট সময় বান্ধি দিয়া হয় প্ৰতিটো প্ৰশ্নৰ উত্তৰ দিবলৈ, আৰু এই কুইজ প্ৰতিযোগিতাখনত মাত্ৰ 10 ছেকেণ্ড সময় দিয়া হৈছে। দ্য টীম হুইচ স্ক'ৰ্ছ দ্য হাইষ্ট মাৰ্ক উইল বি দ্য উইনাৰ, আৰু যিটো টীমে নিশ্চয় আটাইতকৈ হায়েষ্ট নম্বৰ, সৰ্বোচ্চ নম্বৰ যিয়ে লাভ কৰিব তেওঁলোকে নিশ্চিতভাৱে বিজেতা হিচাপে ঘোষিত হ'ব। দ্য উইনিং টীম উইল ৰিপ্ৰেজেণ্ট ইন দ্য ষ্টেট, আৰু তেওঁলোকৰ বাবে অত্যন্ত সৌভাগ্যৰ কথা হ'ব যে উইনিং টীমটোৱে অৰ্থাৎ যিটো বিজেতা টীম অৰ্থাৎ যিসকল জয়ী হ'ব তেওঁলোকে ৰিপ্ৰেজেণ্ট কৰিব পাব অৰ্থাৎ প্ৰতিনিধিত্ব কৰিব পাব ইন দ্য ষ্টেট, গোটেই ৰাজ্যখনক, ইন দ্য নেশ্যনেল লেভেল কুইজ কম্পিটিশ্যন, ৰাষ্ট্ৰীয় পৰ্যায়ৰ যি কুইজ প্ৰতিযোগিতা হ'ব গৈ আছে তাত প্ৰতিনিধিত্ব কৰিবলৈ সুযোগ পাব। ডেটছ অল, আৰু এইটোৱে হৈছে খেলৰ সকলো নিয়ম। তেখেতে থেংক ইউ কৈ কিনে কৈ তেখেতৰ ৰুলছ ৰেগুলেশ্যনবিলাক বুজাই শেষ কৰিছে। আৰু কুইজ মাষ্টাৰ তাৰপিছত কুইজ কণ্টিনিউ কৰিবলৈ গৈ আছে। তেখেতে কৈছে, থেংক ইউ অপৰ্ণা, টীমছ আৰ ইউ ৰেডি, টীমছসকলক সাজু হৈ আছেনে সুধিছে প্ৰশ্ন। টীমছসকল টীমছবিলাকে কৈছে য়েছ ছাৰ। কুইজ মাষ্টাৰ, contestant, as you know, this quiz competition is a part of the national level quiz competition, so our questions will be based on our knowledge of our country India. The first round is based on the subject familiar to you all, Assam and the northeast region of India. Quiz master aru koise je sokolo pratijogike uddeshya kori koise, contestant, as you know, jehetu tumaloke jana this quiz competition is a part of national level quiz competition, যিহেতু এই কুইজ কম্পিটিশ্যনখন এখন ৰাষ্ট্ৰীয় পৰ্যায়ৰ কুইজ কম্পিটিশ্যন হয়,
সো আৱাৰ কুৱেশ্যনছ উইল বি, গতিকে আমাৰ প্ৰশ্নসমূহ উইল বি বেছড অন, নিৰ্ভৰ কৰি থাকিব আৱাৰ নলেজ, আমাৰ জ্ঞান অফ আৱাৰ কাণ্ট্ৰি, অৰ্থাৎ আমাৰ দেশখনৰ ইণ্ডিয়া, অৰ্থাৎ আমাৰ এই কুইজ কম্পিটিশ্যনখনৰ যিটো থিম, বিষয়বস্তু, সেইটো হৈছে ভাৰতৰ এটা নলেজ, জ্ঞান। সেইকাৰণে এই লেচনটোৰ নাম হৈছে এক্সপ্ল'ৰ ইণ্ডিয়া, অৰ্থাৎ আমি ইণ্ডিয়াখনক এক্সপ্ল'ৰ কৰিব লাগে, অৰ্থাৎ ইণ্ডিয়াৰ বিষয়ে আমি জানিব লাগে। সেইকাৰণে দ্য ফাৰ্ষ্ট ৰাউণ্ড ইজ বেছড অন দ্য ছাবজেক্ট ফেমিলিয়াৰ টু ইউ অল, আৰু সেইকাৰণে প্ৰথম ৰাউণ্ডৰ যিবিলাক যিটো বিষয় সেইটো অৱশ্যে তোমালোকৰ সকলোৰে পৰিচিত, আছাম, অসম এণ্ড দ্য নৰ্থ ইষ্ট ৰিজন অফ ইণ্ডিয়া, অসম বা উত্তৰ পূব অংশ ভাৰতৰ, ভাৰতৰ অসম হওক বা উত্তৰ পূব অংশ ভাৰতৰ অত্যন্ত এটা গুৰুত্বপূৰ্ণ অংশ। যথেষ্ট ইয়াৰ বিষয়ে জানিবলগীয়া আমাৰ যথেষ্ট কথা আছে। গতিকে এই বিষয়সমূহৰ ওপৰত ভিত্তি কৰি, অসমৰ বা উত্তৰ পূবৰ ওপৰত ভিত্তি কৰি আজিৰ কুইজ প্ৰতিযোগিতাখনৰ প্ৰথম ৰাউণ্ডটো অনুষ্ঠিত হ'ব। লেটছ বিগিন উইথ এন ইজি কুৱেশ্যন, তেখেতে এটা সহজ প্ৰশ্ন, ইজি কুৱেশ্যন দি আৰম্ভ কৰোঁ বুলি কৈছে। আই উইল আস্ক ইউ এ কুৱেশ্যন এণ্ড গিভ ইউ ফ'ৰ পচিবল অপশ্যনছ, মই প্ৰশ্ন সুধিম আৰু লগতে চাৰিটা সম্ভাৱনাপূৰ্ণ সম্ভাৱ্য এটা অপশ্যনছ, বিকল্প দিয়া হ'ব, আৰু অপশ্যনছ, তাৰ পৰা শুদ্ধ অপশ্যনটো তেওঁলোকে টীমবিলাকে বাচিব লাগিব। ইউ উইল হেভ টু ছিলেক্ট দ্য কাৰেক্ট আনচাৰ, তেওঁলোকে কাৰেক্ট আনচাৰ ছিলেক্ট কৰিব লাগিব। হেয়াৰ গ'জ দ্য ফাৰ্ষ্ট কুৱেশ্যন টু টীম এ, আৰু তেখেতে এটা এটা দল, টীম এ, বি, চি, ডি, ই, সকলোকে এটা এটাকৈ অপশ্যন বচা প্ৰশ্ন সুধি যাব। এতিয়া দ্য এনচিয়েণ্ট নেম অফ আছাম ৱাজ কামৰূপ, অসমৰ প্ৰাচীন নাম হৈছে কামৰূপ। ইট ৱাজ অলছো নোন বাই আনাডাৰ নেম, অসমক আন এটা নামেৰেই জনা যায়। এতিয়া অসম, অসম ৰাজ্যৰ প্ৰাচীন নাম কামৰূপ বুলি আমি সকলোৱে নিশ্চয়ভাৱে জানো। অসম আজিৰ যিটো নাম, ইয়াৰ অসমৰ নামটোৰ বিকাশৰ লগতো যথেষ্ট ইতিহাস জড়িত হৈ আছে। অসমক আদিম কালতে কামৰূপ বা তাতকৈ আগতে বেলেগ ধৰণৰ নামেৰে জনা গৈছিল। গতিকে এই আজিৰ যিটো প্ৰথম প্ৰশ্ন কুইজ মাষ্টাৰে সুধিছে, সেইটো হৈছে যে অসমৰ প্ৰাচীন নাম কামৰূপ, তাৰ পূৰ্বৰ নামটো কি আছিল। অপশ্যন কিটা দিছে, কমতাপুৰ, অপশ্যন বি শোণিতপুৰ, অপশ্যন চি প্ৰাগজ্যোতিষপুৰ এণ্ড অপশ্যন ডি ৰংপুৰ, আৰু অপশ্যন ডি ৰংপুৰ। কমতাপুৰ, শোণিতপুৰ, প্ৰাগজ্যোতিষপুৰ বা ৰংপুৰ, এই চাৰিটাৰ ভিতৰত কোনটো শুদ্ধ অপশ্যন, টীম এৰ প্ৰতি প্ৰশ্ন সোধা হৈছে। টীম এ সঠিক উত্তৰ দিছে প্ৰাগজ্যোতিষপুৰ ছাৰ, তেখেতসকলে কৈছে যে প্ৰাগজ্যোতিষপুৰ। তো আমি গম পাইছোঁ যে অসমৰ আন এটা নাম আছিল প্ৰাগজ্যোতিষপুৰ। কুইজ মাষ্টাৰে কৈছে এবছলিউটলি কাৰেক্ট, গুড ষ্টাৰ্ট, ইউ উইল গেট 10 পইণ্টছ, নিশ্চিতভাৱে এটা ভাল আৰম্ভণি, গুড ষ্টাৰ্ট বুলি কৈছে। ইউ উইল গেট 10 পইণ্টছ, তো তেওঁলোকে যিটো শুদ্ধ নম্বৰ, শুদ্ধ উত্তৰ দিছে, গতিকে শুদ্ধ উত্তৰৰ বাবদ থকা 10 নম্বৰ তেওঁলোকে লাভ কৰিছে। টীম বিৰ প্ৰতি প্ৰশ্ন আহিছে, নাও ইয়ৰ কুৱেশ্যন, চুকাফা ৱাজ দ্য ফাৰ্ষ্ট কিং টু এষ্টাব্লিছ দ্য আহোম কিংডম ইন আছাম, ইন হুইচ ইয়াৰ ডিড দ্য আহোমছ কাম টু দিছ ৰিজন অফ দিছ কাণ্ট্ৰি। চুকাফা হৈছে, ৱাজ দ্য ফাৰ্ষ্ট কিং, তেখেত প্ৰথম ৰজা আছিল, টু এষ্টাব্লিছ দ্য আহোম কিংডম, তেখেতে আহোম ৰাজ্য স্থাপন কৰিছিল ইন আছাম, অসমত আহোম ৰাজ্য স্থাপন কৰোতা বুলি ক'লে আমি চুকাফাৰ কথা বুজি পাওঁ। ইন হুইচ ইয়াৰ, তেখেতে সুধিছে যে কোন বছৰত ডিড আহোমছ কাম টু দিছ ৰিজন অফ দিছ কাণ্ট্ৰি, তেখেতে আহোমসকল ভাৰতলৈ বা অসমলৈ কোন সময়ত আহিছিল, কোন চনত আহিছিল। তেখেতে অপশ্যনছবিলাক দিছে, অপশ্যন এ 1600 AD, অপশ্যন বি 1282 AD, অপশ্যন চি 1826 AD এণ্ড অপশ্যন ডি 1228 AD। তো ইয়াত প্ৰশ্নৰ অপশ্যনকেইটা হৈছে 1600 AD, অৰ্থাৎ 1600 খ্ৰীষ্টাব্দ, আৰু 1282 খ্ৰীষ্টাব্দ, 1882 খ্ৰীষ্টাব্দ, নাইবা 1228 খ্ৰীষ্টাব্দ। আৰু টীম বিয়ে ইয়াৰ শুদ্ধ উত্তৰটো দিছে, সেইটো হৈছে ছাৰ ইট ইজ 1228 AD, 1228 খ্ৰীষ্টাব্দ বুলি তেওঁলোকে শুদ্ধ উত্তৰ দিছে। গতিকে নেক্সট পেজ, পেজ নম্বৰ 35, কুইজ মাষ্টাৰ কোৱাইট ৰাইট, ইউ উইল অলছো গেট 10 মাৰ্কছ, যিহেতু তেওঁলোকৰ উত্তৰ শুদ্ধ, গতিকে তেওঁলোকেও 10 মাৰ্ক লাভ কৰিলে। দ্য নেক্সট কুৱেশ্যন ইজ ফৰ টীম চি, টীম চিৰ প্ৰতি তৃতীয় প্ৰশ্ন সোধা হৈছে, হুইচ কাণ্ট্ৰি ডাজ নট শ্বেয়াৰ এ বৰ্ডাৰ উইথ আছাম, অসমৰ লগত কোনখন দেশে ইয়াৰ সীমা শ্বেয়াৰ নকৰে, অৰ্থাৎ অসমৰ সীমাত লাগি নথকা এখন দেশৰ বিষয়ে সোধা হৈছে। অপশ্যনকেইটা দিয়া হৈছে, অপশ্যন এ ভূটান, অপশ্যন বি ম্যানমাৰ, অপশ্যন চি বাংলাদেশ এণ্ড অপশ্যন ডি অল অফ দিছ, সকলোবিলাক ওপৰৰ আটাই, মানে ভূটান, ম্যানমাৰ, বাংলাদেশ নে ওপৰৰ আটাইকেইটা। টীম চিয়ে কৈছে উই থিংক ম্যানমাৰ ছাৰ, তেওঁলোকে উত্তৰ দিছে যে ম্যানমাৰ। কুইজ মাষ্টাৰ আৰ ইউ নট চিয়'ৰ, যিহেতু টীম চিয়ে উত্তৰটো দিয়াৰ ধৰণটো আছিল যে উই থিংক ম্যানমাৰ, তেওঁলোকে কৈছে যে আমি ম্যানমাৰ হ'ব পাৰে বুলি ভাবিছোঁ, সেইকাৰণে কুইজ মাষ্টাৰে তেওঁলোকক সুধিছে তোমালোক নিশ্চিত নহয় নেকি, য়েছ ইউ আৰ কাৰেক্ট, তোমালোক শুদ্ধই উত্তৰ দিছা।
সো 10 পইণ্টস টু ইউ, গতিকে তোমালোকে 10 পইণ্ট লাভ কৰিলা। নাও ইয়াৰ কুৱেশ্যন টিম ডি, চতুৰ্থটো টিম ডি প্ৰশ্ন সুধাইছে, আছাম কেম আণ্ডাৰ ব্ৰিটিছ ৰুল ইন 1826, অসম ব্ৰিটিছৰ ৰাজত্বলৈ 1826 চনত আহিছিল। কেন ইউ টেল আছ ফ্ৰম হোম দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট টু গভাৰ দ্য এডমিনিষ্ট্ৰেশ্যন অফ আছাম, অসমৰ যিটো শাসন ভাৰ তেওঁলোকে কাৰ পৰা লাভ কৰিছিল। অপশ্যনকেইটা হৈছে দ্য মোগলছ, দ্য বেংগলিজ, দ্য বাৰ্মিজ, অৰ নান অফ দিছ, নহয় নে এটাও নহয়। তো অপশ্যনকেইটা হৈছে মোগল, বেংগলী, বাৰ্মিজ নে এটাও নহয়। অপশ্যন টিম ডিয়ে অপশ্যন টু যিটো উত্তৰ দিছে, ছাৰ ইট ৱাজ ফ্ৰম দ্য বাৰ্মিজ, তেওঁলোকে অপশ্যন চি বাৰ্মিজ হয় বুলি কৈছে। তো কুইজ মাষ্টাৰে কি কৈছে, কাৰেক্ট হয় বুলি কৈছে, কাৰেক্ট আনচাৰ 10 পইণ্টছ টু ইউ, তেওঁলোককো 10 পইণ্ট পালে বুলি ঘোষণা কৰিছে। টিম ডি, অল দ্য ফ'ৰ টিমছ হেভ ষ্টাৰ্টেড ৱেল, চাৰিটা টিমেই ভাল কৰিছে। নাও ইয়'ৰ টাৰ্ণ, এতিয়া অন্তিমটো টিম, টিম ইৰ এতিয়া পাল। দ্য কুৱেশ্যন, দিচ কুৱেশ্যন ফৰ ইউ, তেওঁলোকৰ বাবে সোধা প্ৰশ্নটো হৈছে, হুৱেৰ ইজ দ্য তলাতল ঘৰ বিল্ট বাই দ্য আহোম কিংছ লোকেটেড, য' তো আহোম ৰাজত্ব, আহোম ৰজাই স্থাপন কৰা তলাতল ঘৰ কোন স্থানত অৱস্থিত বুলি তেখেতে প্ৰশ্ন কৰিছে। অপশ্যন এ গড়গাঁও, অপশ্যন বি চৰাইদেউ, অপশ্যন চি ৰংপুৰ, এণ্ড অপশ্যন ডি যোৰহাট নে যোৰহাট। এই চাৰিটা প্ৰশ্ন দিয়া হৈছে, গড়গাঁও, চৰাইদেউ, ৰংপুৰ আৰু যোৰহাট। টিম ইয়ে উত্তৰ দিছে ৰংপুৰ। ছাৰ ইট ৱাজ দ্য অল্ড নেম অফ শিৱসাগৰ, আৰু তেওঁলোকে এটা কথা কৈছে যে ৰংপুৰ হৈছে শিৱসাগৰৰ প্ৰাচীন নাম। কুইজ মাষ্টাৰ, অ' ইউ ন' ইট, হয় তুমি, তোমালোকে জানা। ফুল মাৰ্কছ টু ইউ, তোমালোকক, তুমিও, তোমালোকেও সম্পূৰ্ণ নম্বৰ লাভ কৰিলা। উইথ দিছ উই কাম টু দ্য এণ্ড অফ দ্য ফাৰ্ষ্ট ৰাউণ্ড, আৰু ইয়াৰ লগে লগে আমাৰ প্ৰথম ৰাউণ্ড সমাপ্তি ঘটিছে। অল দ্য ফাইভ টিমছ আৰ ইকুৱেলি পইণ্ট এট 10 পইণ্টছ ইচ, আৰু তেখেতে নম্বৰটো ঘোষণা কৰিছে যে প্ৰতিটো দলেই 10 নম্বৰকৈ লাভ কৰি ইকুৱেলি অৰ্থাৎ সমানভাৱে তেওঁলোকৰ পজিশ্যন স্থান হৈ আছে। বৰ্তমান তেওঁলোক সকলোৰে সমান সমান নম্বৰ লাভ কৰি আছে, গতিকে কোনো ইয়াত প্ৰথম ৰাউণ্ডত কোনো হৰা নাই বা জিকা নাই বা কোনো কনফাৰ্ম এতিয়া আমি ক'ব নোৱাৰোঁ, গতিকে সকলোৱে সমান পৰ্যায়ত আছে। গতিকে এই প্ৰথম ৰাউণ্ডটোৰ লগে লগে আমি অসমৰ বিষয়ে কেইবাটাও কথা জানিবলৈ লাভ কৰিলোঁ, যেনেকৈ অসমৰ প্ৰাচীন নাম, অসমৰ সীমাত থকা ৰাজ্য বা সীমাত নথকা ৰাষ্ট্ৰ কোনখনে অসমৰ সীমাত নাথাকে, বা ব্ৰিটিছসকলে অসমৰ শাসনভাৰ কাৰ পৰা লাভ কৰিছিল, বা তলাতল ঘৰৰ অৱস্থান ক'ত আছিল, তদুপৰি শিৱসাগৰ প্ৰাচীন নাম ৰংপুৰ, এই কথাটো আমি গম পালোঁ। গতিকে ইয়াত আমি জানিবলগীয়া কেইবাটাও কথা আমি গম পালোঁ। আজিলৈকে আমি আজিৰ ভিডিঅ' আজি পাৰ্টটোত আমি কেৱল ইমান পৰ্যায়লৈকে আলোচনা কৰিম, পৰৱৰ্তী ক্লাছত আমি ইয়াৰ পিছৰ অংশখিনি আলোচনা কৰিম। গতিকে ধন্যবাদ।